আসসালামু আলাইকুম আশা করি আপনার আজাহানো আসন আল্লাহ রহমতে ভালো আছেন আমি আলহামদুলিল্লাহ ভালো আছি আজকে আর একটা নয়া ভিডিও দেখার আমন্ত্রণ জানিয়ে রাম আপনার শপরে আশা করি আপনার কাছে ভালো লাগব তো এফারা আমি পাস্তা বয়ল করাম তো আজকে আমি পেরি পেরি চিকেন দিয়ে আঁকি পাস্তা বানাই রাম তো একবারে সিম্পল রেসিপি আঁকি আপনার লোকে শেয়ার করাম আর একবারে ইজি বানাইতে বেশি সময় লাগে না সো আপনার চাইলে ঈদর দিন বানাইতা তা আর লাগে আমি যেটা ফিঠা আঁকি বানাইছি আপনার লোকের শেয়া না এটা অলরেডি আমার ইউটিউব চ্যানেল মাঝে আছে আপনারা চাইলে দেখতে ফার বা সবরে আমি ঈদ মুবারক কইরাম আর আর দুখরে আপনারা যে আছেন বালা সুস্থ থাকতা আপনারা আমার লাগে এবং আমার ফেমিলির দু আখর বা আমরা যেন বালা থাকে সুস্থ থাকে তো ইনত দেখা পাৰা পাঁচটা বইল হৈ গৈছে এখন আমি এটা কেলেণ্ডাৰৰ মাজে লৈ আহি দিমকে তো এই সময় চাৰিআকে আপোনাৰ কল্ড ৱাটাৰ দিয়া তোৰাখি ৱাটাৰ দি তাৰপৰা বা কি তই পাস্তা ষ্টিকি হয়তো নাই তো আমি আৰু দিছি না বিকজ আমি পাস্তা বইল কৰাৰ সময় বইল এড কৰিছিল চ' তালৈকে আৰু ৱাটাৰ এড কৰা লাগতো নাই আইচক্ৰীম ৰেচিপি যদি আপোনাৰ গৈছে ভাল লাগে প্লিজ লাইক কৰিবা কমেণ্ট দিবা যাৰা এখনো ছাবস্ক্ৰাইব কৰচন না প্লিজ ছাবস্ক্ৰাইব কৰবা আৰু আপোনাৰ গৈছে যদি আমাৰ ভিডিঅ' বা আমাৰ ৰেচিপি ভাল লাগে আপোনাৰ আপোনাৰ ফ্ৰেণ্ড এণ্ড ফেমিলিৰ ছাতে শ্বেয়াৰ কৰবা তো হাণ্ডিৰ মাজে আমি অইল এড কৰিলিছে অইল গৰম হোৱা বাদে আমি ওৱান মিডিয়াম চাইজ অনিয়ন শ্লাইচ কৰি আঁকি দিলাইছে ত' থ্ৰী ফ'ৰ মিনিটছ আমি ফ্ৰাই কৰম তো ফ্ৰাই হোৱা বাদে পেৰি পেৰি যে মিক্স স্পাইচাত আছে আঁকি ত' আমি কোৱাটাৰ টি স্পুন স্পাইচ এড কৰম আৰু আমাৰ বয়েজৰ মাজে যদি কোনো বুলটো ৰিটোৱে তাকে প্লিজ আপোনাৰ আকৌ মাৰ দৃষ্টিতে দেখাবা আৰু আমাৰ বয়েজৰ মাজে যদি এক্সট্ৰা কোনো যাওঁ তাকে আপোনাৰ স্কিপ কৰবা প্লিজ তই এখন দেখা পাৰা আইনিয়নছ ফ্ৰাই হৈ গৈছে তই এখন আমি স্পাইচ এড কৰি লৈছে এড কৰা বাদে ওৱান মিনিট আমি ফ্ৰাই কৰম তো ওৱান মিনিট বাদে আমি মিক্স ভেজিটেবল চাকৈ এড কৰম ত' ভেজিটেবলছ আপোনাৰ চাইলে দিয়া পাৰ্বা যিকোনো ভেজিটেবলছ আকে আৰু যদি চাই না আপোনাৰ স্কেপ হ'ব পাৰিবা খালি চিকেন দিয়াও বনাই দিয়া পাৰ্বা তো আমি ফ্ৰ'জিং যে মিক্স ভেজিটেবল তাকে আঁকে ভেজিটেবল এড কৰম তো ভেজিটেবলছ এড কৰাৰ বাদে আমি ফাইভ মিনিটকে কুক কৰম ত' ফাইভ মিনিট বাদে আমি চিকেন এড কৰি লিম তো চিকেন এড কৰা বাদে টু মিনিটছ বাদে আমি পাস্তা এড কৰি ল'ম বিকজ চিকেন অলৰেডি কুক হৈ গৈছে चिकेन डे आम शुट खरी आपकी स्लैस कर अपना देखता पारा তেখেত আমি পাস্তা এড কৰি দিছে পাস্তা এড কৰা বাদে মিক্স কৰি আঁকি আমি পাস্তা চচ এড কৰিলে মোৰ ছুগাৰ এড কৰিম তো আপোনাৰ সেইটা ফাৰ্জনে ছুগাৰ এড কৰিছে মিঠৈ ইটো নে বিকজ আমি তোৰা এড কৰিছে আপোনাৰ চাৰিলে তিতাফাৰ পৰা যদি চাই না না দিলেও হৈ ঠিকছে মিক্স কৰি লেম আৰু থ্ৰী মিনিটছ কুক কৰিলেও ৰেডি হৈ যাব আৰু দেউতাফাৰা যে নাইছে এটা কালাৰ আহিছে মচলা খাদ্য যে ই আমি আছিল চ' আমি বহেছ দি ৰাম পাস্তা খাব বাদে ত' আপোনাৰ লাগিছে আমাৰ ৰেচিপি এটা কিলা লাগছে আমাৰ কমেণ্ট দিবা আৰু প্লিজ লাইক কৰিবা আৰু জানা এখনৰ ছাবস্ক্ৰাইব কৰ আমি এবাৰো হৈ ৰাম আপোনাৰ ছাবস্ক্ৰাইব কৰিবা চ' এখন আমি আপোনাৰ লগে লগে শ্বেয়াৰ কৰাম এইটো দিনখনে আমি ভিডিঅ' আপলোড কৰিছে না আৰু ভিডিঅ' আপলোড কৰাৰ মন মানসিকতাও কিন্তু নাই এখন চ' ই ভিডিঅ' আমাৰ ইদৰে কি এক সপ্তাহ আগে আমি ৰেডি কৰিছিলাম বা আপলোড কৰিছে না চেছ আমাৰ বড়ো মামা কি মাৰাকে চইন ত' আমাৰ ইউকে থাকি আৰফাৰ দিন আমাৰ জানছি যেনে আমাৰ মামা নাই চ' আপোনাৰ হয়তো চবে জান্তা চাই বা যেনে বেমাৰ কেইটা আছিল কৰোণা নি চ' কৰোণা নাই তাইন আগেও ধান প্ৰব্লেম আছিল কিডনিৰ মাজে আকে ডায়েবেটিক্ছ আছিল চ' ধান শৰীৰ খাৰপ হোৱা বাদেও ধান দে হস্পিটেল নিচুৱাবাদে একে ঠাইত মাৰাকেচোন চব আছে আচলতে কিছু কৰা নাই চত ধান হায়াতো নাই ভাল লাগি লৈছে চ' আপোনাৰ চবেই আমাৰ মামাৰ লাগি দুৱাখৰ বা আল্লাই যেন আমাৰ মামাৰে বেহেজ নচিবৰণ আৰু আমাৰ নানীৰে নানীৰে যেন আল্লাই দৰিদ্ৰ শক্তি দিয়ে আন এষাই টান হৰাইন আপোনাৰতো চবেও জানইন আগৰ যাৰা ভিডিঅ' দেখচন আমাৰ নানীয়ে ষ্টক কৰচন বা ঠাইন এখন মোটামুটি ঠিক আছে চ' আৰু বাৰ ঠাইত বেমাৰ পৰি গৈছে আৰু তো বুজৰা ধান ফোৱা চ' ধানটো খাৰপ লাগব ছ আপোনাৰ চবেই আমরা সবর লাগিত আখর পাল্লাই যেন আমরা দৈর্য শক্তি দেন আর আমার নানীরা যেন পালা রাখেন সুস্থ রাখেন আর আমি কিতা কিতাম আমি পয়েস দিতাম পারব না আমার বয়সে যদি কোনো ভুল তুলে থাকে আপনারা কমার দৃষ্টিতে দেখবা আর আমি যদি কোনো ভিডিও আপলোড করতাম ফারি না আমার পুরানা ভিডিও আপনারা দেখবা লাইক করবা কমেন্ট দিবা আর সাবস্ক্রাইব করবা যারা এখনও সাবস্ক্রাইব করছেন না আপনার সব সময় আপনারা আমারে সাপোর্ট করবা ওকে আপনারা সব ভালো থাকো সুস্থতা হকো আসসালামু আলাইকুম